डबल्यू पोस्ट सहयोग करिसे स्टार सिमेंट सॉलिड सेटिंग जीआईटी गुवाहाटी इंस्टीट्यूट ऑफ टेक्नोलॉजी हंगजुजित डिग्री इंजीनियरिंग पाठ्यक्रम रत्नकुबेर एस्ट्रोलॉजर किरुयक रत्नकुबेर एटिनाम खातिरत्न उचित दाम आरु मैक्सिमेन मैक्सिमम की गारंटी म भयसय ना खाइछु मुलक सब सवाली ओय कुन तय म म म अपने कुन आछ ओ म तो बापेर कुन तय मुसुर देता खोटे मुसी अपनी बापेक तो को पाइछ कथा कय ना थाकिबे कुन तय अपनी कोई लोग सुमन कोई थे जाओ राइडिंग तू रेतिया कौन को ये तो माने खुद साय पिस्तौल है हाँ न कोई से जा ये बस ये को बाबा सिंचू ये तेरे को पिस्तौल भाई बुलाए इसे माय दिस अरे अगले नहीं दिस पाप फुटा फुटा कोई दिस ये तो फुटी जाबो कैसे ये बहुत कौन कैसे आज ये हो तो है मुझसे न हो तो है मुझसे पाप फुटा फुटा कोई दिस अरे पाप मैं तू फले हो ऐसे मुंगते से मुंगते फले नहीं भी सुन अरे ये तो पुरी जब तक की कोड़ी सो डम डी बुले ऐसे अगले नहीं भी सुन क्या मार दिस वो सही मार दिस ये लागी जब ये तो तू फले हो ऐसे मुखा मुक्दे वो सी कोटा उल्टा हुए ऐसे हाँ मार दिस हाँ मार दिस कितने मुखा को सीधा कोई दी दी बोला किस हाँ मार दुक दिया सुधा सीधा कोई दिया सु हाँ दे पलाल सीआईडी ऐसे लिखी ओए तोहरा दर्जा खान भलके माइट होबले कइसुलु ने नै हां कइसुलु ने नै ओए लोरा तोय जे दादार बियाह खनर कथा भाबिली तोय तार माक ने बापे को माक बापे के बिलक चिंता करबा पारे कि बिलके नरे पारे किनु हथाते तोय एनके भाबिली जे उपयुक्त बयखत बियाह खन पाति दिबो लागे नहलि प्रॉब्लम होय ओय गुटे तु माने एकेबारे बियार स्पेशलिस्ट आगते निजर खनर कथा चिंता कर तार पिसल लुकर खनर कथा भाबिबी मोर कथा भाबिबे तो मुकुता दा चिंता करिसु बो रसन दादार बियार खनर लगत तुर की संपर्क आसे बहुत संपर्क आसे बो आपुनी एबिलाक नुबुजिबो मुकुता दार हनकाले बियार खन पाति दियो तो बारे बारे जे दादा बियार खनर कथा लागि आसो तुर मतलब तु की मतलब एको नाय बो मुकुता दार ভালর গানে কইছো কবো আপুনি আৰু এবিলা কথা মুকুতা দাক নকবো কিয় কথা আছে মই যাওঁ দেবো কথাটো কিন্তু ভাবি চাব দে একবাৰ আহো কথা নাই বতোৱা নাই আজি হঠাতে দাদাৰ বিয়াৰ কথা কৈবলৈ কি হ'ল দাদাৰ বিয়াৰ লগত ইয়াৰ কি সম্পৰ্ক আছে এই এইবোৰ ও কি কথা আজি মোক কি হৈছে এবাৰ চুইয়ে ধুৱাইছে এবাৰ পিছলে ধুৱাইছে কোন নিচিনা দুই আছো দুই আছো বইখন কি হল আকো সেইবিলাক টানি ধৰিছে নহয় ইছলাম কাগজখন হলনে ছাৰ হচিছে লক ছাৰ আরে এখন গুটেখন তিতি গল সরি স্যার এই খাম লাগি ফেলে ভিজি গিছি আপনি ইমান নু ঘামেনে লক এখন আকো লিখক কাম বিলাক অলপ সিরিয়াসলি করিব লাগে স্যার এয়ার কুলার তো নহার পরে অলপ প্রবলেম হই আছে কেটু এতিয়া লকে ঠিকে হোৱা না নাই স্যার কেকে দা খবর করবাক লাগি যা কথা আছে কি বা হল কইছে বা নাই এটা কাম করক আপনি এখন ইমিডিয়েট লিখি আরো সরক দিয়ে হিব হবো স্যার স্যার আপনি কেকে দা এয়ার কুলার তোর কথা একবার হুদবছুন পাবো তো লাগিব মানতক কোট বা গল মনি হ্যাঁ মনি কি হল চাই ফেলে আহিবাচোন গৈছো রব কি হল নো একে চিঞৰি মৰিছা যে এ অনবৰত কেতেৰা জেঙেৰাকে কথাবোৰ কিয় কোৱা বাৰু কেতিয়ানো আপোনাক কেতেৰা জেঙেৰা কৰিলো এতিয়ানো এয়া কি কৈছা ওৰা কপাল ভাল দিয়া এই টেনচনতো যে দেহা মাৰি ভাত মুঠি যোগাৰ দি আছো এ হ'ব আমিও কষ্ট নকৰাকে থকা নাই নহয় কিয় মাতিছিলে সেইটো কওক ভৰিখন চোৱা কতা মোৰ ভৰিততো একো নাই দেই তোমাৰ খন নহয় মোৰ খন আপোনাৰ ভৰিত কি হ'ল আকো হেয়া গম পালেহে যোৱা কালি ৰাতিৰ পৰা ভৰিৰ পিতডাল বিষ জানা জানো মানে এই শিৰবিলাক কিবা কুচ খাই খাই বিষাই আছে আহ ইছৰাম পিটিকি দিছো ৰব কি
কিনো হল আপোনাৰ ভৰিখনত ঘপককে বাৰু জানো এবিলাক নার্ভৰ গন্ধগুলেই নে কিয়েই নে এতিয়া ভাল পাইছে নে অকমান কমিছে ওরা আজি হে তোমাক মোৰ নিজৰ অর্ধাঙ্গিনী যেন লাগিছে হে হেৰি বলক নহলে ডক্টৰ ওচৰলৈকে লৈ যাওঁ আপোনাক যাম ৰবা ৰবা চাই লওঁ আৰক বুজাই কওক মই কও দিওক নহলে নালাগে নালাগে পুলিচৰ চাকৰি কৰা মানুহ নহয় জানো আমাৰ বেমাৰ আজাৰ আৰু আহ নে মানে ভালকে যাব এনে অহা ঘৰলৈ হে প্ৰভু পুলিচ হল বুলিনো এনেকুৱাই হ'ব লাগেনে পুলিচবোৰ কি মানুহ নহয়নে হে ভগৱান চাবা আৰু বহুত লৰা দেখিলো ছোৱালী নিচিনা একটিং কৰা কিন্তু তোৰ নিচিনা দেখা নাই তোৰ কি ধুনীয়া চকুৰ পা কৈছ একবাৰ দেখোচোন প্লিজ দেখুৱাইছো দেখো না একবাৰ ভৰিত কিবা হল বিৰাট বিষ নহয় ৰাতি শুই থাকোতে পিঠটো কিবা শিয়ামূৰে ধৰা নিচিনা হল সিবিলাক উঠি গল বিষত মই থাকিব পৰা নাই হে আপোনাৰ নাৰ্ভৰ প্ৰবলেম আছে নেকি জানো ভালকৈ ট্ৰিটমেণ্ট কৰক কিন্তু কৰাব লাগিব ৰাম কথাবিলাক এনেকৈ উৰুৱাই নিদিবহে এইবিলাক বহুত ৰিস্কৰ কথা কেতিয়াবা নাৰ্ভ ছিঙি যাব ছাৰ সঁচাই কৈছে নে ভয় খুৱাইছে সঁচাকৈ কৈছো মোৰ দেউতাৰো নাৰ্ভৰ প্ৰবলেম আছিল তেওঁৰতো আৰু সাংঘাতিক কথা পাতি থাকোঁতে মুখখন লক হৈ যায় খোলা মুখ খোলাতেই থাকে কি হ'ল আপোনাৰ এনেহে কৰিছো পানী অকণ খাই লওকচোন ৰাম মই দেখুৱাইহে দিছো সেই এইবিলাক নেদেখুৱাব দেই ছাৰ ভয় লাগি যায় আগতে মোৰো এইটোৱেহে হয় ছাৰ মুখখন আ এনেকৈ ফিক্স হৈ যায় মই এনেই বুলি ভাবিছিলো আৰে আপুনি আকৌ ক'লে দেখোন আপোনাৰ ভৰি সিহে এইডাল বেমাৰ নতুনকে হৈছে ভৰিটো হয় মুখো ফিক্স হৈ যায় গোটেই হ'ল বুটি সি এবাৰ কেনেকুৱা ৰাসত সেইবাৰ মই শংখচোৰ মই এনেও পাৰ্মানেণ্ট শংখচোৰ বেলেগলৈ নিলে তেতিয়া মোক পইচা দি নিয়ে দেই মই শংখচোৰ প্ৰৱেশ কৰি আপোনাৰ ফিক্স মাল গোটেই হুলস্থুল লাগি গ'ল ৰাইজ অবাকতে পিছত সেই হৰিধনি দি পেলাইহে মোৰ মুখ জপাবলগীয়া হৈছে সঁচাই কৈছেনে কি সঁচাকে ছাৰ মই দেখুৱাই দিছো চাব মই নামঘৰত এতিয়া ৰাইট কোনটো লৈছো ন শংখচুৰৰ লগতে ভৰিৰ বিষ পাহৰি থাকিলো ছাৰ চাব শ্বহীদ হৈ যাব হবলে এনেও আধাহে বাকী আছে মানে মানে মই হাফ শ্বহীদ না গাঁৱৰ মানুহে মোক হাফ শ্বহীদ বুলিয়ে জানে কিয় বিদেশী বহিষ্কাৰ আন্দোলনৰ ছাত্ৰ সন্থাৰ মই লিডাৰ আছিলো তো হয় নেকি পিকেটিঙত যোৱাৰ আগতে এবাৰ যে গুলী চালনা হৈছিল মই তাতে আছিলো তো হঠাৎ কাম কৰি থকাৰ মাজত শুনিছো গুলীৰ শব্দ এনেকে ঘূৰি চাই দেখিছো গুলীটো একে মোৰ ওচৰত গুলীটো আহি আছে মই চাই আছো গুলীটো আহি আছে মই চাই আছো আহি আছে ওচৰ পাইছে মুখটো এনেকে চাইড কৰি দিছো গোটেই নাকৰ আৰু মুখ ছাৰ ছাৰ গোটেই নাকৰ নোম আৰু মুচ পুৰি ছাৰ খা ভাগ্যে যে গুলিটো আপোনাৰ গাত নালাগে নহলেতো আপুনি পুৰাই শ্বহীদ হৈ গ'লহেঁতেন সেইকাৰণেইতো হাফ শ্বহীদ হেৰি এই হাফ শ্বহীদটো কিহে মানে ছাৰ সেই গুলিটো মোৰ মুচ আৰু নাকৰ নোম পুৰি নোযোৱাহেঁতেন মোৰ বুকুত সোমালহেঁতেন তেতিয়া মই শ্বহীদ হ'লোহেঁতেন নে নাই হ'লহেঁতেন সেইটোৱে গুলিটো নাকৰ আগেদি লাগো নালাগোকে পাৰ হৈ গ'ল নে নাই গ'ল ইফালে আধা ইঞ্চিৰ পৰা মই শ্বহীদ হোৱাৰ পৰা বাচিলো নে নাই বাচিলে তেতিয়াহ'লে গুলিটো লগাহেঁতেনেইতো মই ফুল শ্বহীদ না নেলাগিল কাৰণেইতো হাফ শ্বহীদ থাকক ভৰিখন ইমান বিষাইছে কি কৰি আছে ক'ৰ পৰা আহিলে একফালে অলপ গেছিলো কি কৰি আছে বৌ কিনো কৰিব আৰু সেই সদায় একেসোপা কামকে পিছে আপুনি ক'ৰ পৰা আহিলে আৰু চাহ বৰ অফিচৰ পৰা আহিলো হয় নেকি আহক তেনেহ'লে চাহ একাপকে খাই যাব নালাগে দিয়ক বৌ দেৰি হ'ব নহয় আপুনি জইন কৰাই আজি ইমান দিনে হ'ল আমাৰ ঘৰলৈ এপাকো অহা নাই একো নহয় চাহকাপ খাওঁতেনো কিমান সময় লাগিব আহক আহক বলক আহক আহক
তো সালে ভাইস্তো কিনকে এরি লিও এই যে দুকুনি গুন্ডা কাপু কাদি খুলি কোয়ানি সিনা দোয়াই দিছে তারপরে সালে হবো প্লিজ ও তো জুগুনি গুন্ডার ভয়তে সিধা হই গেলি ওই জুগুনি গুন্ডা নাই ইটা মুখ দেখছন সালে ভাইস্তো টুপা মো সালে তো সাবলে মন আছে হ মানে সকু গিতা পিপিয়া একদম পিপিরে আছে ও এটা মটু কেটা হদি দিছ তু সকু গিতা নি পিপিয়া আছে কি ও ফুট ওই কি করা এটু আরে কি করা এটু তু এগিতা তু সকু লগাই দিছ তেতা সকু নি পিপি আইছে আর সালি সালি দেখি কইছ ওই সর লাগে সকু ধরিব তাই চা তো ধরিছে হে ধরিব তবু সালি সালি হে দেখি কইছ ধরিব ওই হে একদম সালি ল মুখ ধামালি নক কইছ ম বেলেক টেনশন কি টেনশন ই দে জুকনি গুন্ডা পা ধরিছ আর পিস্তল লয়া মানহ লক মে কি কম কোন গুন্ডা ও এইবিলাক কথা তো কব নোৱাইছো কুসুম কয়া পিস্তল লোৱা কথা আছে কি লগাইছে হব আপোনাৰে ফটোৱা লেকচাৰ বিলাক এতিয়া বন্ধ কৰক ফটোৱা নহয় ছাৰ বিশ্বাস কৰক লাঠিৰ শপত কি লাঠিৰ শপত হে ছাৰ অসম পুলিচৰ কনিষ্টবলে শপত খাবলৈ লাঠিডালৰ বাহিৰেনো আমাৰ কি আছে চোৰ ধৰিবলৈও লাঠি উগ্ৰপন্থী ধৰিবলৈও লাঠি শপত খাবলৈও লাঠি এইটো কিন্তু আপুনি এটা ভাল কথা কৈছে থ্যাংক ইউ বাৰু এতিয়া মই আপোনাক মাতি অনাৰ কথাটো শুনক কওক ছাৰ বাৰু আমাৰ এয়াৰ কুলাৰটো কি হ'ল আছে ছাৰ ক'ত আছে দোকানত ছাৰ ভাল কৰিবলৈ যে দিছিলোঁ পাহৰিলে আপুনি নাই পাহৰা কিন্তু ইমান দিন লাগে না ভাল কৰোঁতে লাগিব ইলেক্ট্ৰনিকৰ বস্তুবিলাক পাবলৈ টান নহয় সেইবুলি ইমান দিন লাগে না সেইটো আজি অনাৰ ব্যৱস্থা কৰক ইমানো কিয় খৰখেদা কৰিব লাগে গৰম দিনটো যাওক ৰ'বচোন আৰে কি কথা কয় হে গৰমৰ দিনটো গ'লে এয়াৰ কুলাৰ কি কাম ছাৰ গৰমৰ দিনত আকৌ এয়াৰ কুলাৰৰ বেলেগ কাম মানে মানে এয়াৰ কু এইটো চোন আমাৰ থানাৰ এয়াৰ কুলাৰটো আন লাগছে খিৰিকিডাল উঠি আছে লেঙেৰাই লেঙেৰাইহে খোজ কাঢ়িছে হয় নেকি অলপ কেয়াৰ লৈ থাকিবা দিব এইগিলাখান নাৰ্ভৰ প্ৰব্লেমটো আৰু হেৰি এই ফেনৰ বতাহ চতা ডাইৰেক্ট লবা নেপো আপুনি ভাল কথা কলে ফেনখন আগতে বন্ধই কৰে যেতিয়া পৰা এটো আনিছে তেতিয়া পৰা এইখিনিতে ধুবাং দি পৰিব যেন এটো ভিতৰত সোমাইহে যাব ও এটো কেথা নাল্লা এটো এটো এসপ্তাহমান হৈছে ছেকেণ্ড হেণ্ড ওৰ পৰা আনছি নেজানো নহয় সুধিলে হবলা কয় আমাৰ থানাততো ভাল কৰবা দিয়া এসপ্তাহমানে হল এটো সেইটোৱে নেকি হেৰি কি ইমানকে কি ভাবিছ একো নাই দিয়ক হেৰি মই আহো দিয়ক বৌ কিমান কব লাগে রং নাম্বার বলি উঠাই আনি যেটা দুই কুপ দি দিম ফোন কেনেকে ডাইল করিব লাগে মনত পড়ি যাব রাখ স্যার মনে তা সাংঘাতিক কথা কইছে নাই থ তার কথা স্যার হসাকে মু শুনি ফেলে ভয় লাগি গৈছে কি স্যার মন মোর লগতে আছে মাতিছো তা খুদক জানো পাগলটো আকো কি হল মূৰ্খ তোক যোনে যি কৰে চব কথাতে কি হৈছে বাৰু বাদ দে মূৰটো শুন ভগৱানে যাক যেনেকে পৃথিৱীলৈ পঠাইছে তেনেকৈয়ে থাকিব লাগে তই ল'ৰা মানুহ ল'ৰাৰ নিচিনাকে থাকিব লাগে ছোৱালীৰ নিচিনা আকৌ কি ভাজ লৈছ মাজতে বেয়া দেখি নহয় এতিয়া তই কচোন ল'ৰা নে ছোৱালী এতিয়াও তাৰ খেলি মেলি কি কেছ লৈ আহিছ ক কি কেছ এই কমলে যে ক'লে কিবা কবি বুলি মই যে দেখিছো সেইটো কেছ জানো সেইটো কেছ মই য'ত আৰু ত'ত ক'ব নোৱাৰিছো তেতিয়াহ'লে ব'ল দুইটা গাঁত এটা খান্দি ভিতৰত সোমাম তাত কবি অঁ ঠিক কথা মই সেইটো কথা নকৈছো মই যি আৰু টি পুলিচক ক'ব নোৱাৰিছো জি টি পুলিচ মানে কুকুৰ এইটো ঢিলাই দেচি না
জিটি পুলিচ মানে হেতু কি আছাই চাওকে কইছে তো মুখ কব নোৱাৰো ওসা কিছো কোন ডাঙো আছে শুভেচ্ছা থাকিল কিবা কেছ লৈ আহিছে মোৰ আগত নকয় সারক কয়